নির্বাচনৰ পূৰ্বেই এতিয়া ৰাজ্যত চলিছে শক্তি প্ৰদৰ্শনৰ প্ৰতিযোগিতা জৰহাটত তপন গগৈৰ মনোনয়ন দাখিলৰ সময়ত দেখা গ'ল অভূতপূৰ্ব জনসমাৱেশ ইয়াৰ পূৰ্বে গৌৰৱ গগৈৰ মনোনয়ন দাখিলৰ সময়তো দেখিবলৈ পোৱা হৈছিল প্ৰচুৰ জনতাৰ উপস্থিতি কিন্তু বিজেপিৰ গেৰুৱা লহৰৰ তুলনাত নিষ্প্ৰভ হৈ গ'ল যেন গৌৰৱৰ সমদল পিছে বিজেপিৰ কৌশলী আৰু সুসংগঠিত প্ৰচাৰ অভিযানৰ বিৰুদ্ধে যুঁজ অব্যাহত ৰাখিছে গৌৰৱে বৃহস্পতিবাৰে শিৱসাগৰ জিলাৰ গৌৰীসাগৰৰ গাঁৱে গাঁৱে নিৰ্বাচনী প্ৰচাৰ চলালে গৌৰৱে কংগ্ৰেছ নিচিহ্ন হ'ব বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া হিচাপে গৌৰৱ গগৈয়ে ক'লে এই অহংকাৰৰ পতন হ'ব কোনো বিশেষ দলৰ এনেধৰণৰ শক্তি নাই জনসাধাৰণ আটাইতকৈ শক্তিশালী আৰু এই ধৰণৰ অহংকাৰী মন্তব্য ৰামায়ণৰ ৰাৱণৰ চৰিত্ৰহে প্ৰমাণ কৰে ৰাৱণ নিজকে খুব অহংকাৰী ধনী বহুবলী ভাবিছিল ভগৱান ৰামৰ লগত যি সেনা আহিছিল এই বানৰ সেনাক বেছি গুৰুত্ব দিয়া নাছিলে আৰু একে পৰিণাম যি ৰাৱণৰ ৰামায়ণত হ'ল এই অহংকাৰী চৰকাৰৰ একে পৰিণাম হ'বলৈ গৈ আছে ইফালে গৌৰৱক কটাক্ষ অব্যাহত ৰাখিছে বিজেপিৰ মন্ত্ৰী বিধায়কে বুধবাৰৰ বিজেপিৰ শক্তি দেখাৰ পিছত গৌৰৱ গগৈ শুই থাকিব লাগে বুলি টিপ্পনী দিলে জয়ন্ত মল্ল বৰুৱাই পঞ্চাছ হাজাৰ লোকে যেতিয়া নমিনেশ্যন দিবলৈ আহে আৰু সেই পৰিয়ালৰ মানুহবিলাকে যদি ভোট দিয়ে তেতিয়াও বহু লাখ ভোটত জিকে গতিকে এই সমীকৰণ ক্লিয়াৰ আৰু আজিৰ পিছত আৰু গৌৰৱ গগৈ মোটামুটি শুই যাব পাৰে আৰু এতিয়া আৰু গৌৰৱ গগৈ নিৰ্বাচনত ঘূৰি ফুৰি লাভ নাই পঞ্চাছ হাজাৰ মানুহে যেতিয়া নমিনেশ্যন দিব আহে তাৰপিছত আৰু ইলেকশ্যন কি খেলিব বিধায়ক প্ৰশান্ত ফুকনৰ টিপ্পনী অৰুণোদয় আছে আমাৰ সেইখিনিয়ে যোগ্য আমাৰ যিবিলাক আঁচনি আছে যি ভোট মানুহ দিব মানুহে ভোট ঠিক কৰি ল'লে যোৰাত মই আঢ়ৈ লাখৰ পৰা তিনি লাখৰ ভোটত জিকিম বিধায়ক হেমাংগ ঠাকুৰীয়াই ক'লে আঢ়ৈ লাখৰ পৰা তিনি লাখ ভোটত মিনিমাম সেইটো মই মিনিমাম কৈছোঁ আঢ়ৈ লাখৰ পৰা তিনি লাখ ভোটত তপন গগৈ ডাঙৰীয়া জিকিব শেষ আশা ভৰসা কিন্তু সেই গৌৰৱ গগৈ যোৰহাটে আছিলে কিন্তু তাতো যিটো কালি পৰিৱেশ দেখা গ'ল কংগ্ৰেছেও গম পালে ভিতৰে ভিতৰে যে তেওঁলোকে যি এখন আসনৰ কথা চিন্তা কৰিছিলে সেইখন আসনত তেওঁলোকৰ যে ইতিমধ্যে গৈছে পিছে কংগ্ৰেছৰ দাবী গৌৰৱ জিকিবই মানুহবিলাক কেনেকৈ ওলাই আহিছে আমাৰ মিটিঙত বহু ভোটত জিকিব যোৰহাটত স্বতঃস্ফূৰ্তভাৱে মানুহ ওলাই আহিছে ভাবিব নোৱাৰাকৈ ওলাই আহিছে মই কেম্পেইন কৰিব গৈছিলোঁ এগৰাকী মানুহ ৰখি আছে গামোচা লৈ বোলে আমি কংগ্ৰেছক জীৱনত ভোট দিয়া নাই পোন্ধৰ বছৰ তৰুণ গগৈ মুখ্যমন্ত্ৰী থাকোঁতে দিয়া নাই এইবাৰ হিমন্ত বিশ্ব শৰ্মাৰ যিবিলাক কৰ্মকাণ্ড সেইবিলাকে যোৰহাটবাসী ৰাইজৰ অন্তৰত আঘাত আনিছে ইপিনে যোৰহাট সমষ্টিত কি হ'ব মুখ্যমন্ত্ৰীক সোধা হৈছিল যোৰহাট কি ক'ব যোৰহাটত আৰু কালিৰ পিছত কিবা আছে নেকি কিন্তুতো দহ আৰু একৰ ফাইট প্ৰদীপ গগৈ ধনেশ্বৰ কলিতাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট